কেনেকুৱা তামান টেষ্টি গুৰৰ লগত বৰা চাউল বোমাৰ ভাতিটো তুমি এয়া আমাৰ মহাৰাজ লেটস ষ্টাৰ্ট নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ আমাৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ আৰু এইয়া দেখিছে আজি মই লৈছোঁ বৰা চাউলৰ এটি সুন্দৰ ৰেচিপি আপোনালোকলৈ আগবঢ়াম বুলি ভাবিছোঁ আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব তেতিয়া গম পাব কি হ'বলৈ গৈ আছে ৰেচিপিটো আৰু কোনোবাই যদি আগতে এনেকুৱা খাই পাইছে বা খাই কেনেদৰে বনাই খায় কমেণ্ট বক্সত জনাব দেই বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ সদায় সদায় একে বস্তুবোৰনো কিমান খাব আজি ৰাতিপুৱাই উঠিয়ে ভাবিলোঁ যে আজি এটি স্পেচিয়েল ব্ৰেকফাষ্ট বনাওঁ আৰু এয়া আছিলে মাহঁতে অসমৰ পৰা দি পঠিওৱা বৰা চাউলটো ইয়াত পাবলৈকে নাই তো মই পুৰা একদম এক্সাইটেড আৰু এয়া চাওক বৰা চাউল মই লৈছোঁ এপোৱা বৰা চাউলেৰে ৩-৪ বাটি হৈ যাব ধুনীয়াকৈ আৰু এয়া চাওক চাউলখিনি মই এতিয়া ভিজাই থ'ম প্ৰায় 1 ঘণ্টাৰ বাবে প্ৰায় 1 ঘণ্টা পিছত এয়া চাওক চাউলখিনি কুমলীয়া হৈ গৈছে ধুনীয়াকৈ এতিয়া ইয়াৰ পৰা পানীখিনি আঁতৰাই ল'ম আৰু এইফালে মই লৈছোঁ মিঠাই বনাবলৈ ব্যৱহাৰ কৰা নন ষ্টিকৰ পেন এখন আৰু ইয়াতে দি দিছোঁ গৰম হোৱাৰ পিছতে সৰিয়হৰ তেল অকণমান এয়া চাওক তেলখিনি গৰম হৈ গৈছে আৰু ইয়াতে লগে লগে এতিয়া পানীৰ পৰা আঁতৰাই লোৱা চাউলখিনি দি দিছোঁ আৰু এয়া চাওক এতিয়া ভালদৰে তেলখিনিৰ লগত মিহলি হোৱাকৈ লৰাই দিব লাগিব খুবেই ইজি ৰেচিপি হয় মাত্ৰ ৩-৪টি বস্তুৰে এইটো আপুনি বনাব পাৰে আৰু এয়া চাওক অলপমান ভাজি হৈ গ'ল ইয়াতে এতিয়া পানী দি দিছোঁ অকণমান সিজিবলৈকে আৰু এতিয়া এইখিনি 1-2 মিনিটমান সময় লৰাই থাকিব লাগিব যাতে ভালদৰে মিহলি হৈ যায় এয়া চাওক পানীৰে সিজাই লৈছোঁ প্ৰথমতে অলপ আৰু আপোনাৰ লগত যদি গাখীৰ আছে গাখীৰেও সিজাব পাৰে মোৰ লগতো আছিলে গাখীৰ এয়া চাওক মই গাখীৰ মানে গৰম কৰি লোৱা গাখীৰ ইয়াতে এনেদৰে দি দিছোঁ এতিয়া এইখিনি সিজিবলৈ ৰাখি দিব লাগিব প্ৰায় 10-15 মিনিটমান এনেদৰে হৈ যাব লৰাই থকাৰ পিছত এইয়া চাওক সিজি উঠিছে ধুনীয়াকৈ 1 পোৱা চাউলত মই প্ৰায় আধা লিটাৰ গাখীৰে ব্যৱহাৰ কৰিলোঁ আপোনালোকৰ লগত যদি গাখীৰ নাথাকে পানীৰেও বনাব পাৰে কিন্তু গাখীৰেৰে বনালে বহুতেই টেষ্টি হয় যিহেতু গাখীৰ দিয়া গৈছে ইয়াতে এতিয়া ঢাকনি দিলে গাখীৰখিনি উঠি আহিব পাৰে সেই হেতুকে ঢাকনি নলগোৱাকৈ এনেদৰে মই ভাজি আছোঁ প্ৰায় 10-15 মিনিট হৈ গ'ল এতিয়া সিজি গৈছে ধুনীয়াকৈ আৰু এইয়া চাওক গুড়েৰে খাম আজি হ'বনে চোৱাচোন হৈ যাব হ'ব গুড়খিনি এনেদৰে সৰু সৰুকৈ ল'ব তেতিয়া মিহলি হৈ যোৱাত বহুত সুবিধা হয় আৰু এইয়া চাওক গুড় দি দিছোঁ যিহেতু চেনি খোৱাটো বহুত বেছি ভাল নহয় স্বাস্থ্যৰ পক্ষে আজি ঘৰত আছিলে গুড় দি দিছোঁ এতিয়া একদম ইয়াম্মি চাওক গৰম ক্ষীৰখিনিত দিয়াৰ বাবে কি ধুনীয়াকৈ গলি গৈছে আৰু এয়া ডাঙৰ বাতিটো তুমি এয়া আমাৰ মহাৰাজা লেটস ষ্টাৰ্ট বৰা চাউলৰ লগত গুড় আৰু গাখীৰ সঁচাকৈ বহুত ইয়াম্মি মানে চেনি দিলে হয়তো সেইটো টেষ্ট নাহে তো ইমানেই ইয়াম্মি লাগিছে কি ক'ম আৰু কেনেকুৱা তামান টেষ্টি গুৰৰ লগত বৰা চাউল তো আগৰ মানুহবিলাকে এনেদৰে বানবাতিত খাইছিলে ন বৰা চাউলৰ ভাত গুড়েৰে বানবাতি নাই তথাপিও কিন্তু টেষ্টটো একদম মজা লাগিছে আপোনালোকে যদি কেতিয়াবা বৰা চাউলৰ এনেকৈ গাখীৰেৰে ভাত বনাই খায় মানে মই ৰিকমেণ্ড কৰিম গুড় ল'ব আপোনালোকে গুড় বহুত টেষ্টি লাগিছে মানে গাইজ ভিডিঅ'টো কেনে পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব যদি ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ কৰিব যিসকলে নতুনকৈ আহিছে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব যিসকলে আমাৰ পেজটিত চাই আছে অনুগ্ৰহ কৰি পেজটি ফ'ল' কৰি দিব পুনৰবাৰ লৈ আহিম নতুন এটি ৰেচিপি তেতিয়ালৈকে বাই বাই